মোহন, মোৰ এটা স্বাস্থ্য বীমা পলিচি XYZ বীমা কোম্পানীৰ লগত আছে, যাৰ সেৱা প্ৰত্যেক বছৰে অৱমানিত হৈছে। মই পলিচিৰ অধীনত সংগৃহীত ক্ৰেডিট হেৰুৱাৰ আশংকাত পলিচিটো ৰাখি থৈছোঁ। মই বৰ হতাশ হৈ পৰিছোঁ ইঞ্চুৰেঞ্চ পলিচিটোৰ সেৱাত। আচলতে প্ৰত্যেক বছৰে পলিচিটোৰ সেৱা অৱমানিত হৈছে। তুমি যদি সুখীয়েই নহয় তেন্তে কোম্পানীটোৰ লগত কিহৰ বাবে বীমা অবিৰিত ৰাখিছা? তুমি নাজানা নেকি তোমাৰ বীমা পলিচি এতিয়া অপৰ্টেবল? তুমি কি ক'ব বিচাৰিছা? মোৰ পুৰণা পলিচিটো মই নতুন বীমা কোম্পানীলৈ যাব পাৰোঁ নেকি? হয়, পলিচিটো পৰ্টেবল মানে হৈছে যদি তুমি এজন বীমাকৰ্তাৰ পৰা আন এজনলৈ সলনি কৰিব বিচাৰা, অথবা এটা যোজনাৰ পৰা আন এটা যোজনালৈ, যদিহে তোমাৰ পূৰ্বৰ পলিচিটো কোনো বিৰতি নোহোৱাকৈ পৰিচালনা কৰি আহিছা তুমি, আৰু নিৰ্ধাৰিত সময় বাদ দিয়াৰ পৰা লাভ কৰা ক্ৰেডিট হস্তান্তৰ কৰিব পাৰা। পলিচি এটা কেতিয়া স্থগিত হয় বাৰু? এটা পলিচি তেতিয়াই স্থগিত হয় যেতিয়া এটা নিৰ্দিষ্ট বৰ্তমান পলিচিৰ প্ৰিমিয়ামৰ নৱীকৰণ তাৰিখ বা ইয়াৰ পূৰ্বে প্ৰিমিয়াম আদায় দিয়া নহয়। যদি তুমি তোমাৰ পলিচিটো বহন কৰিব বিচাৰা, তেন্তে নতুন কোম্পানীলৈ তোমাৰ বিদ্যমান পলিচিৰ প্ৰিমিয়াম নৱীকৰণ তাৰিখৰ 45 দিনৰ পূৰ্বেই আবেদন কৰা উচিত। তুমি তোমাৰ সকলো নথিপত্ৰ দিয়াৰ 15 দিনৰ ভিতৰত যদি বীমা কোম্পানীয়ে তোমাক যোগাযোগ নকৰে, তোমাৰ প্ৰস্তাৱ নাকচ কৰাৰ অধিকাৰ আৰু তোমাৰ ইয়াত নাই। ৰঞ্জন, তুমি বুজি পাইছা নহয়? বঢ়িয়া, এইটো মোৰ বাবে সুখবৰ। মনত ৰাখিব, ফেমিলি ফ্লোটাৰ পলিচিকে অন্তৰ্ভুক্ত কৰি অনা জীৱন বীমা কোম্পানীৰ দ্বাৰা জাৰি কৰা সকলো ব্যক্তিগত হেল্থ ইঞ্চুৰেঞ্চ পলিচি পৰ্টেবুলত মঞ্জুৰ কৰা হয়।